লকডাউন। কবি কুলদীপ মেধি। ৰাতিটোক দুফাল কৰি বাঢ়ি অহা পোহৰৰ কোনো তাপ নাই। বেৰৰ জলঙাই দি সোমাই অহা পানীখিনি কোনো পিয়াহ নাই। নৈৰ ওপৰেৰে বৈ অহা বতাহ চাগৰ কোনো দিশ নাই। জুইৰ দৰে জ্বলি আছে দেশ, পুৰা পুৰা গোন্ধাইছে। সুখ নাই, দুখ নাই, কোনো গ্লানি নাই। আছে যদি কেৱল আছে বাটৰ কাষৰ প্ৰতিজোপা গছৰ তলত একো একোখন মৃত আকাশ।